খান গোট ফাৰ্মৰ তৰফৰ পৰা আপোনালোকক সকলোকে স্বাগতম। মোৰ আজি পাঞ্জাৱৰ পৰা দুটা বিটেল আহিলে। চাওক, এইবিলাক অৰিজিনেল বিটেল হয়। কাৰোবাক লাগিলে ডিছক্ৰিপশ্যনত দিয়া নাম্বাৰত যোগাযোগ কৰিব পাৰে। ধুনীয়া কোৱালিটিৰ বিটেল হয় এইবিলাক। চেলৰ কাৰণে অনা হৈছে আৰু কিছুমানে এডভান্স পইচা দিছিল, অৰ্ডাৰ কৰিছিল। কি ধুনীয়াকৈ ভাত খাই আছে। এইবিলাক কুৰজ লোকেলৰ পৰা। এইটো চেলৰ কাৰণে, এইটো চেল কৰিম। এইটো বৰ্তমান 20 মাহ বয়স, 4 দাঁত, 75 কেজি ওজন। এইটো কাৰোবাক লাগিলে ডিছক্ৰিপশ্যনত দিয়া নাম্বাৰত যোগাযোগ কৰিব পাৰে। অৰিজিনেল বিটেল কাৰোবাৰ লাগিলে এই বগৰী গছৰ পাত খাই আছে। কল গছৰ পাত খাই আছে।